নমস্কাৰ আপোনাক সকলোকে আমাৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনালোঁ। ধীরে ধীরে ঝিমিকি জলে খেৱালি যেন তৰালি চাব খুজিও নেদে এতিয়া মই ইয়াত তাৰৰ কানেকশ্যনখিনি কৰি দিলোঁ। আপোনালোকেও যদি তাৰৰ কানেকশ্যনখিনি চাব বিচাৰে কমেণ্ট বক্সত জনাওক, মই ভিডিঅ'টোৰ পাৰ্ট 2 লৈ আহিম। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব,
আৰু ভিডিঅ'টো যদি পাৰ্ট 2 লাগে কমেণ্ট কৰিব। এনেকুৱা ভিডিঅ' পাই থাকিলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।